প্রিয় বন্ধুসকল আজি আপোনালোকলৈ এটা মৰম লগা টপিক মই লৈ আহিছোঁ সেই মৰম লগা টপিকটো হ'ল টোপনি টোপনিক বেয়া পোৱা মানুহ পৃথিৱীত কোনো নাই টোপনিক বেয়া পোৱা মানুহ কোনো নাই মানুহ জীৱ জন্তু সকলোকে টোপনি লাগিবই এই টোপনি এটা সুন্দৰ টোপনি ভৰা এটা ৰাতিপুৱাৰ যিটো মাজকতা সেইটো ভাষাৰে বৰ্ণনা কৰিব নোৱাৰি গতিকে আৰু টোপনিবিহীন উজাগৰি ৰাতি বুলি ক'লে কেনেকুৱা যন্ত্ৰণা যাৰ হৈছে জীৱনত তেওঁ উপলব্ধি কৰিব পাৰে এতিয়া আমাৰ মাজত প্ৰশ্ন হয় যে কাক কিমান টোপনি লাগে সকলোকে জানো সমান টোপনি লাগে আমি লক্ষ্য কৰিছোঁ প্ৰেক্টিকেলি বাস্তৱ ক্ষেত্ৰত কিছুমান মানুহ এনেকুৱা দেখিছোঁ যে চাৰি ঘণ্টা টোপনি মাৰ মৰাৰ পিছত তেওঁ ফিটফৰ হৈ থাকে একো নহয় দিনটো পূৰা তেওঁ অশ্বমেধি ঘোঁৰাৰ নিচিনা চিকুৰি থাকিব পাৰে নিজৰ কৰ্মত খুব মনোযোগেৰে কাম কৰিব পাৰে আৰু কিছুমান মানুহ দেখিছোঁ সাত আঠ ঘণ্টা টোপনি মৰাৰ পিছতহে তেওঁ মানুহজন কি সতেজ হয় এতিয়া কথাটো হ'ল কি যে আমি নিজকে নিৰ্ণয় কৰিব লাগিব আমি কোনটো গ্ৰুপৰ মানুহ আমি চাৰি ঘণ্টা পাঁচ ঘণ্টাৰ গ্ৰুপৰ মানুহ নে ছয় সাত ঘণ্টাৰ গ্ৰুপৰ মানুহ আৰু এই গ্ৰুপটো যদি বিভাজন কৰি ল'ব পৰা নাযায় গোটেই জীৱনটো মানে যন্ত্ৰণা কৰিবলগীয়া মানে যন্ত্ৰণা খাবলগীয়া হয় আমি দেখিছোঁ যে বহুত ছাত্ৰ মানে অভিভাৱকে ৰাতিপুৱাই জগাই দিয়ে এলাৰ্ম দি জগাই দিব কিন্তু তেওঁ মানে কি হয় তেনেকুৱা শিশুসকলক মই স্কুল বাছত টোপনিয়াই যোৱাও দেখিছোঁ এইটো বৰ দুখৰ কথা যে কি হয় স্কুল বাছত টোপনিয়াই যোৱা শিশুসকলক মই দেখিছোঁ ঠিক তেনেদৰে নিজৰ কৰ্মক্ষেত্ৰত মানে কি চকীখনত বহি থকা অৱস্থাত গ্ৰাহক নোহোৱা অৱস্থাত সুন্দৰ টোপনি মাৰি থকা অৱস্থাটো মই দেখিছোঁ এতিয়া মানুহবোৰে টোপনি মানে এই যিটো পাৰ্চেণ্টেজ মানে বিবাহ মানে সময়টো বেলেগ বেলেগ হ'ব পাৰে মই নিজৰ ক্ষেত্ৰতে গৈছোঁ এই ক্ষেত্ৰত মোৰ যদি টোপনি সাত ঘণ্টা নহয় মই গোটেই দিনটো নষ্ট হৈ যায় গতিকে কেতিয়াবা যদি মই টোপনি চাৰি ঘণ্টা মাৰিবলগীয়া হয় মোৰ গোটেই দিনটো নষ্ট হৈ যায় গতিকে মোক টোপনি লাগিব মই সাত ঘণ্টা টোপনি লাগিব তেতিয়া মই দিনটো পূৰা মই একদম এক্টিভ হৈ থাকিব পাৰোঁ বহুত মানুহৰ কেনেকুৱা হয় গোটেই দিনটো তাৰমানে কোনো ধৰণৰ কামৰ স্পিৰিট নাথাকে অমুক নাথাকে মানে কি হয় কোনো ধৰণৰ উদ্যম নাথাকে তাৰ মূলতে এইটো এটা গৱেষণাৰ বিষয় টোপনি আৰু টোপনি কাক কিমান লাগে এই কথাটো ভাবিবৰ সময় হৈছে আমি গুণী জ্ঞানী ব্যক্তিসকলক এই সম্পৰ্কে ক'বলৈ খুজিছোঁ কাৰণ অসমৰ যিটো জলবায়ু ভাৰতবৰ্ষৰ জলবায়ু আৰু অসমৰ জলবায়ুৰ কিছু পাৰ্থক্য আছে আৰু সেই জলবায়ুবিদসকলে এই কথাটো গম পাব অসমৰ জলবায়ুৰ যিটো সেমেকা ৰূপ আমি যেতিয়া দিল্লীলৈ যাম দিল্লীত চাৰি ঘণ্টা টোপনি মাৰিলে হৈ যায় কিন্তু আমি যেতিয়া উৰিষ্যালৈ যাম চাৰি ঘণ্টা পাঁচ ঘণ্টা টোপনি মাৰিলে হৈ যায় কিন্তু অসমৰ জলবায়ুত চাৰি ঘণ্টা পাঁচ ঘণ্টা টোপনি মাৰিলে আৰু মানে সেই যিটো যদি টোপনি বেছি লগা গ্ৰুপৰ মানুহজনে যদি কম টোপনি মাৰে গোটেই দিনটো নষ্ট হৈ যায় তেওঁ মানে কি ফিটফল নহয় এই কথাটো মই এইকাৰণে আজি উমিকিয়াব খুজিছোঁ যে এনেকুৱা হয় বহুতৰ মাইগ্ৰেনৰ প্ৰব্লেম বহুতৰ চাইনাচাইটিছৰ প্ৰব্লেম যদি টোপনিটো ঠিক হয় তেখেতৰ গোটেই দিনটো অকে হৈ যায় সাধাৰণতে আমাৰ লেডিজবিলাকৰ কি হয় যে ৰবিবাৰে সাধাৰণতে মূৰৰ বিষ এইবিলাক কম থাকে ৰবিবাৰে স্কুল নাথাকে গতিকে বাকী বাৰবিলাকত ল'ৰা ছোৱালীবিলাকে পুৱাই উঠিব লাগিব স্কুল বাছ আহিব গতিকে টিফিন মেনেজ কৰিব লাগিব গোটেই টোপনিটো বিচনাত এৰি থৈ তেওঁলোকে গুচি আহিবলগীয়া হয় শোৱা পাতি এৰি যাৰ ফলত বেছিভাগ মহিলাৰ কি হয় মাইগ্ৰেন চাইনাচাইটিজ মূৰৰ বিষ এইবিলাক বেছিকৈ হয় কিন্তু ৰবিবাৰে সেই কথাটো তেওঁলোকে ৰবিবাৰে কাৰণ ৰবিবাৰে স্কুল নাথাকে কাৰণে শিশুসকলক তেওঁলোকে টোপনিটো কিছু পৰ্যাপ্ত পৰিমাণে মাৰিব পাৰে বাবে তেওঁলোকৰ দিনটো ভালে হৈ যায় গতিকে মই ভাবোঁ যে কাক কিমান টোপনি লাগে সেই টোপনিটো বিশেষজ্ঞসকলে আমাক ঠিক কৰি দিব লাগে আৰু এইটো প্ৰশ্ন মই ৰাইজলৈ এৰিছোঁ কাৰণ অসমৰ মানুহক এটা মোৰ দৃষ্টিত এইটো মোৰ অগৱেষণামূলক এটা নিজৰ মাজত উপলব্ধি যে ভাৰতবৰ্ষৰ আন প্ৰদেশতকৈ যে অসমৰ মানুহক টোপনি বেছি লাগে বেছিকৈ লাগে কাৰণ ইয়াৰ মূলতে অসমৰ জলবায়ু আৰু আমাৰ এটা বদনাম আছে যে অসমীয়া মানুহবিলাক এলিহুৱা অসমীয়া মানুহবিলাক এলিহুৱা কিয় এলিহুৱা তাৰ মূলতে কিন্তু অসমৰ যিটো জলবায়ুৰ যিটো প্ৰভাৱ অসমৰ মানুহৰ ওপৰত জলবায়ুৰ যিটো চাপ ভাৰতবৰ্ষৰ আন মানুহৰ মানে কি শৰীৰত সেই চাপটো কম গতিকে টোপনিৰ পাৰ্চেণ্টেজ জলবায়ুৰ চাপ এইবিলাক মই আপোনালোকলৈ প্ৰশ্নটো এৰিছোঁ আৰু এই প্ৰশ্নটো এৰি এই ভিডিঅ'টো আজি মই সমাপ্ত কৰিছোঁ নেক্সট ভিডিঅ'ত মই আপোনালোকক আকৌ লগ পাম